আমাৰ লায়ন্স ক্লাব অফ গুৱাহাটী চাউথ আৰু লিঅ ক্লাব অফ গুৱাহাটী চাউথৰ এয়া প্ৰথম প্ৰয়াস যে আমি লায়ন্স ক্লাবৰ এটা প্ৰাইড কাপ ক্ৰিকেট টুৰ্ণামেণ্ট অৰ্গেনাইজ কৰিছোঁ। আমাৰ মূল উদ্দেশ্য হৈছে যে আমি সকলোৰে প্ৰতি এটা মিলা প্ৰীতিৰ এটা পৰিৱেশ তৈরি কৰিব বিচাৰিছোঁ। আৰু আমাৰ লিঅ'খিনি আপোনালোকে দেখিছে, লিঅ'সকল খুব উদ্যম আছে, তেওঁলোকে একেদিন মানে লাগি মেলি গোটেই দিনে ৰাতিয়ে খাটি এইটো অৰ্গেনাইজ কৰিছে। আৰু আমাৰ বিশিষ্ট লায়ন্স মেম্বাৰ যিসকল আছে তেওঁলোক আহিছে আৰু বাকী অতিথিও আপোনালোকে দেখিছে, তেওঁলোকে আহিছে আমাক ছাপোৰ্ট কৰিবৰ কাৰণে। আৰু আমি সেইকাৰণে খুব এক্সাইটেড চবে যে বেষ্ট টীম জিকিব, সেইটো কাৰণে আমি ৰৈ আছোঁ চাবলৈ সকলোৱে। আৰু আপুনি দেখিছেই লৰিয়াবিলাকৰ মুখত কিমান উজ্জ্বল মুখ, তেওঁলোকৰ হাঁহি ধেম ফূৰ্তি কৰি আছে, আৰু সেইকাৰণে আমি খুব এক্সাইটেড। লায়ন্স ক্লাব অফ গুৱাহাটী চাউথ আৰু লিঅ' ক্লাব অফ গুৱাহাটী চাউথ আমাৰ জিলাৰ 322 জিৰ ক্লাব হয় আৰু ইহঁতে আজি ইয়াতে গুৱাহাটী চাউথ প্ৰাইড কাপ 2024 পাতিছে। খুব ডাঙৰ প্ৰশংসনীয় কাম কৰিছে ইহঁতে। আৰু এইখন টীমত ইয়াতে 16টা টীম গোটেই ভাগ লৈছে আৰু নকআউট ছিষ্টেম মেটচ হ'ব। আৰু যি টীমে ভালকৈ খেলিব, যোনে জিকিব, সি লাষ্টলৈকে থাকিব, সিহঁতক পুৰস্কাৰ দিয়া হ'ব। আৰু মই ভাবোঁ যে ক্ৰিকেটৰ মাধ্যমত এক খুব ভাল মেছেজ আমাৰ অসমৰ জনতাক, অসমৰ পৰিয়ালক, মানুহবিলাকক দিয়া হৈছে যে ক্ৰিকেট খেলৰ যোগেদি আমি সবৰে মাজত এটা ভাই মিলনচাৰ হৈ পেলাই থাকোঁ আৰু সেই খেলৰ প্ৰতি আমাৰ এটা যে সুযোগ আছে সেইটো আগবঢ়াই থাকোঁ।